গাঁও পঞ্চায়তৰ সচিব তথা সভানেত্ৰীৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ। অভিযোগ অনুসৰি হাজোৰ আৰ টি আই কৰ্মীৰ পৰা 25,000 টকা দাবী কৰে শ্বহীদ সত্যনাথ গাঁও পঞ্চায়তৰ সভানেত্ৰী মাধৱী মালাকাৰ আৰু সচিব কৰিমালে চৌধুৰীয়ে। দীৰ্ঘদিন ধৰি বিদ্যুৎ বিভাগে জ্বলা কলা খুৱাইছে ধুবুৰী 14 নং ৱাৰ্ডৰ বাসিন্দাসকলক। বৈদ্যুতিক তাঁৰসমূহৰ শোচনীয় অৱস্থাৰ বাবেই ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ হংকাৰ। অন্তপুৰীল মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দুদিনৰ ৰাজ্যসভাৰ 3খন পদৰ দাবীদাৰ হ'ল ভুৱনেশ্বৰ কলিতা, বিশ্বজিৎ দৈমাৰী আৰু অজিত কুমাৰ ভূঞা। বিজনীৰ ইউ পি পি এলৰ কাৰ্যালয়ত যোগদান সমাৰোহৰ আয়োজন। উক্ত সভাত বি পি এফৰ মুঠ 100 জন লোকে ইউ পি পি এলত যোগদান কৰে। মহানগৰীৰ পাণ্ডুত জালুকবাৰী আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। অভিযানত জব্দ হয় বৃহৎ পৰিমাণৰ ড্ৰাগছ। ধৃত ড্ৰাগছ সৰবৰাহকাৰীজনৰ নাম দেৱাশীষ দাস। ধুবুৰীত বলীয়া হাড়গৰুৰ উপদ্ৰৱ। স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীকো হাৰাশাস্তি কৰিছে হাড়গৰুটোৱে। কুমাৰীকাটাত নৃশংস হত্যাকাণ্ড। খুৰশালীকে দাৰে ঘপিয়াই হত্যা কৰিলে ভিনীহিয়েকক। মৃত লোকজনৰ নাম প্ৰকাশ মণ্ডল।